এই ভিডিওটো সকলোবিলাক ছাত্ৰ-ছাত্ৰীৰ বাবে খুবেই ইম্পৰ্টেণ্ট যিসকল ছাত্ৰ-ছাত্ৰী CBCS পদ্ধতিৰ অন্তৰ্গত থাৰ্ড সেমিষ্টাৰত অধ্যয়নৰত অৱস্থাত আছে আৰু ফাৰ্ষ্ট সেমিষ্টাৰত ব্যাক লাগিছে। গতিকে এই ভিডিওটোত আমি আলোচনা কৰিম যে তেওঁলোকে আসলতে ফৰ্ম ফিল আপ সমূহ কেনেকৈ কৰিব লাগিব, কেনেকৈ স্কিল এনহেন্সমেন্টৰ কোৰ্সটো সিলেক্ট কৰিব, কেনেকৈ কম্পালসৰি সাবজেক্টটো সিলেক্ট কৰিব, লগতে তেওঁলোকৰ যি পৰীক্ষাৰ মাচুল আছে মাচুল তেওঁলোকে দিব লাগিব নে নালাগে, সকলোবিলাকৰ কথা এই ভিডিওটোত আজি আমি আলোচনা কৰিম। গতিকে আশা কৰোঁ আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। নমস্কাৰ, E-pathshala ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জৰিপ কলিতা সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈয়ে থাকোঁ। গতিকে এতিয়া আহকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, আপোনালোকৰ যি ফৰ্ম ফিল আপ আছে ফৰ্ম ফিল আপ কৰিবৰ বাবে জিঅ' পৰ্টেললৈকে আহিব লাগিব। আহি ইয়াত যি আপোনালোকৰ ষ্টুডেণ্ট পৰ্টেল আছে ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ ইউজাৰ আইডি অৰ্থাৎ লগইন আইডি আৰু পাছৱৰ্ড দি কিনে ইয়াত আপোনালোকে কেপচা দিব লাগিব। কেপচা দি কিনে ইয়াত আপোনালোকে লগইন কৰিলে, লগইন কৰাৰ পিছত দেখিছে এইটো হৈছে আপোনালোকৰ ষ্টুডেণ্ট পৰ্টেল প্ৰফাইল। ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ অপশ্যনবিলাক আছে। ইয়াত যে এক্সাম ফৰ্ম আছে এক্সাম ফৰ্মত আহিব লাগিব। আহি পোনপ্ৰথমতে আপুনি সিলেক্ট কৰিব লাগিব যে মিডিয়াম অফ এক্সাম কি হয়, ইংলিছ নে এছামিজ, যিটো হয়তো আপোনালোকে সিলেক্ট কৰিব। তাৰপিছত এইবাৰ আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকৰ যি কম্পালসৰি সাবজেক্ট আছে আৰু যি স্কিল এনহেন্সমেন্ট সাবজেক্ট আছে সেইকেইটা। গতিকে ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক, প্ৰথমতে আহিব প্লিজ সিলেক্ট স্কিল এনহেন্সমেন্ট সাবজেক্ট। ইয়াত আপোনালোকৰ যিখন সাবজেক্টতে স্কিল এনহেন্সমেন্ট আছে সেইটো সিলেক্ট কৰিব। ইয়াত এইটো ক্ষেত্ৰত এডুকেশ্যন হয়, গতিকে মই এইটো এডুকেশ্যন সিলেক্ট কৰিছোঁ। তাৰপিছত চাওক প্লিজ সিলেক্ট কম্পালসৰি সাবজেক্ট। কম্পালসৰি সাবজেক্ট আপোনালোকৰ দুটাই আছে, যদিহে জেনেৰেল হয়। জেনেৰেল বা ৰেগুলাৰ ছাত্ৰ ছাত্ৰীখিনিৰ বাবে কম্পালসৰি সাবজেক্ট দুটা আছিল, এটা হৈছে আপোনালোকৰ ইংলিছ আৰু এটা হৈছে আপোনালোকৰ এছামিজ। গতিকে এই ক্ষেত্ৰত এহেতৰ হয় আপোনালোকৰ এছামিজ, গতিকে মই ইয়াত এছামিজ সিলেক্ট কৰিম। কৰাৰ পিছত ইয়াত যি গেট পেপাৰ আছে মই গেট পেপাৰত ক্লিক কৰিম। চাওক, এই দুখন হৈ গ'ল আপোনালোকৰ থাৰ্ড সেমিষ্টাৰৰ পেপাৰ, যি আপোনালোকৰ কোৰ পেপাৰ বুলি কোৱা হৈছে। আচলতে এখন আছে এডুকেশ্যন, এখন আছে ফিলচফি। তাৰপিছত কম্পালসৰি আছে আপোনালোকৰ প্ৰাচীন অসমীয়া সাহিত্য। তাৰপিছত আছে এডুকেশ্যনত তেহেঁতৰ আছে স্কিল এনহেন্সমেন্টৰ যি কোৰ্চ আছে সেই কোৰ্চটো, যাক কোৱা হৈছে পাব্লিক স্পিকিং কোৰ্চ, এইটো আছে। তাৰপিছত আছে আপোনালোকৰ বেকৰ এক্সাম আছে নেকি, ইয়াত আছে চাওক ফাৰ্ষ্ট সেমিষ্টাৰৰ ৰেগুলাৰত বেক আছে। মই ভিউ পেপাৰ কৰিম। ভিউ পেপাৰ কৰাৰ পিছত ইয়াত আহি যাব যে ক'ত ক'ত তেহেঁতৰ বেক আছে। গতিকে এইকেইটা মই সিলেক্ট কৰিলোঁ। কৰাৰ পিছত মই ইয়াত এড পেপাৰ কৰিম। এতিয়া চাওক পেপাৰকেইটা এড হৈ গ'ল। ইয়াৰ পিছত মই কি কৰিব লাগিব, যি ফৰ্ম আছে ফৰ্মখন মই ছাবমিট কৰিব লাগিব। কিন্তু ইয়াত ৱাৰ্নিং দিয়া আছে, চাই ল'ব এবাৰ। ইয়াত লিখা আছে ওৱান্স ক্লিক অন ছাবমিট বাটন ইউ কেন চেঞ্জ এনি ডিটেইলছ, ইট ইজ ছাজেষ্টেড টু চেক দ্য ডিটেইলছ প্ৰপাৰলি বিফৰ ছাবমিটিং দ্য ডিটেইলছ। অৰ্থাৎ ইয়াত যি ইনফৰমেশ্যন আছে ইনফৰমেশ্যনবিলাক সঠিক আছে নে নাই সেইটো চাই ল'ব দিছে, আৰু যদি সঠিক নাই তেতিয়াহ'লে কাৰেক্ট কৰি ল'ব, কাৰণ এবাৰ ছাবমিট কৰাৰ পিছত এইবিলাক আপোনালোকৰ কাৰেক্ট নহয়। যদি ঠিক আছে তেতিয়াহ'লে আপোনালোকে ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব লাগিব। ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ইয়াত আহি যাব এক্সাম ফৰ্ম ছাবমিটেড ছাকচেছফুলি, ইয়াত অ'কে কৰিব লাগিব। এতিয়া চাওক, গুৱাহাটী ইউনিভাৰ্চিটিয়ে কৈছিলে যে যদিহে ৰেগুলাৰ হয় তেতিয়াহ'লে আপোনালোকে যি এক্সাম ফি আছে এক্সাম ফিটো আপোনালোকে দিব নালাগে, কিন্তু যদিহে আপোনালোকৰ বেক আছে তেতিয়াহ'লে আপোনালোকে গোটেই মাচুল দিব লাগিব। গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব, ইয়াত যে আছে ইয়াত যাব লাগিব, আৰু যি মোড অফ পে'মেণ্ট হ'ব এই মোড অফ পে'মেণ্টটো অনলাইন হ'ব। গতিকে একচেপ্ট এণ্ড মেক পে'মেণ্টত যাব লাগিব। একচেপ্ট এণ্ড মেক পে'মেণ্টত গ'ল, যোৱাৰ পিছত এতিয়া আপোনালোকৰ যি ৰিডাইৰেক্ট কৰিব, য'ত আপোনালোকৰ কি হয় য'ৰ থ্ৰু দি আপোনালোকে পে'মেণ্ট কৰিব লাগিব। গতিকে ক্ৰেডিট কাৰ্ড ইউজ কৰে নে ডেবিট কাৰ্ড ইউজ কৰে নে নেট বেংকিং ইউজ কৰে সেইটো আপোনালোকে চেক কৰি ল'ব। ইয়াত মই এইখিনি ডিটেইলছ দি লওঁ, আচলতে এইখিনি মই আপোনালোকক দেখাব বিচৰা নাই, গতিকে মই এইখিনি দি লওঁ, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ। এতিয়া চাওক, মই পে'মেণ্ট কৰিলোঁ কিন্তু ইয়াত আহিছে পে'মেণ্ট ফেইল। চাওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ যোৱাবাৰো এইটো প্ৰব্লেম আছিলে যে পে'মেণ্টটো ফেইল হয় কিন্তু আপোনালোকৰ পে'মেণ্টটো কাটি দিয়ে। গতিকে এতিয়া যি মোৰ পে'মেণ্টটো আচলতে ইয়াত ফেইল দেখিছে, কিন্তু আচলতে পে'মেণ্টটো হৈছে নে নাই হয়তো মই চেক কৰিব লাগিব। তাৰ কাৰণে আকৌ গুৱাহাটী ইউনিভাৰ্চিটিৰ যি অফিচিয়েল ৱেবছাইট আছে তালৈকে যাম, যাই কিনে ইয়াত মই কেপচা দিম। কেপচা দি কিনে লগ ইন কৰিম। লগ ইন কৰাৰ পিছত এইবাৰ মই ক'ত যাব লাগিব জানানে, এক্সাম ফৰ্ম ডাউনলোড আছে যে এক্সাম ফৰ্ম ডাউনলোডত আহিম। অহাৰ পিছত ইয়াত চাওক, ইয়াত হৈ গৈছে ডাউনলোড এক্সাম ফৰ্ম। এইটো চাওক থাৰ্ড সেমিষ্টাৰৰ আছিলে, এইটো ডাউনলোড এক্সাম ফৰ্মত মই গ'লোঁ। যোৱাৰ পিছত এতিয়া মোৰ যিটো ফৰ্ম আছে সেইটো ফৰ্মটো ডাউনলোড হ'ব, আৰু যি পে'মেণ্ট ৰিচিপ্ট আছে পে'মেণ্ট ৰিচিপ্টটো আপোনালোকৰ কি হ'ব ডাউনলোড মই কৰিব পাৰিম। ইয়াত চাওক পে'মেণ্ট ষ্টেটাছ ছাকচেছফুল। গতিকে গুৱাহাটী ইউনিভাৰ্চিটিৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ থাকে যে কেতিয়াবা ডাউনলোড মানে পে'মেণ্টটো ফেইল দেখাই দিয়ে কিন্তু আচলতে পে'মেণ্টটো হয়। গতিকে এনেকুৱা যদি হয় তেতিয়াহ'লে আপোনালোকে পেনিক হ'ব লগা একো নাই, কাৰণ
আপোনালোকৰ যি পে'মেণ্ট আছে পে'মেণ্টটো হৈ গৈছে গতিকে এই ভিডিঅ'টোত ইমানেই আছিল আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে এই ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ইয়াৰ পিছত মই অনাৰ্ছসকলৰ বাবে এটা ভিডিঅ' আনিম য'ত অনাৰ্ছে কেনেকৈ এপ্লাই কৰিব লাগিব সেইটো দেখাই দিম গতিকে সেই ভিডিঅ'টো বিচাৰে নে নিবিচাৰে আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাবে কিবা নক'ব লগা কথা ক'ল বা ফুল ইনফৰমেশ্যন দিলোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম